বাবা থান যাওঁ, সেয়া শৰাইখন ৰেডি কৰি আছোঁ। অলপ ফল মূলবিলাক সব ধুই মেলি মই ধুনীয়াকৈ চব চিকুণ কৰি শৰাইখন ধুনীয়া ধুই কৰি সজাই লৈছোঁ। আৰু আজি ন চাউল লগাম বুলি ভাবিছোঁ। আৰু খোৱাৰ আগতে সদায় আমি বাবা থানত দিওঁ, ইয়াত যিটো নিয়মে আৰু খোৱাৰ আগত সদায় বাবা থানত দিয়ে শৰাইখন। এয়া ঘিউ, মৌ, চেনি, ইফালে নতুন চাউল, ইফালে গাখীৰ, তাৰপিছতে চাকি বাতি চব মই ঘৰৰ পৰাই ৰেডি কৰি লৈ গৈছোঁ। তাত আৰু মন্দিৰত সোমাই অৰ্পণ কৰিম আৰু, তাৰপৰা আৰু সোনকালে হ'ব তেতিয়া। আৰু এইখিনি ফুলখিনি ছিঙি লৈছোঁ, এতিয়া ধুই কৰি ভৰাই চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে, আমাৰো বাৰু ভালে। আৰু মোৰ অন্য এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ব্লগটো একেবাৰে ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিছোঁ। ৰাতিপুৱাৰ পৰা মই কি কি কাম কৰোঁ আপোনালোকক দেখাই থাকিম বাৰু, ডেইলি ব্লগ হিচাপে। আৰু আপোনালোকৰ বহুত কামেই পৰি আছে, এইফালে মিস্ত্ৰী কাম লাগি আছে বাৰু, সদায় কাম লাগি আছে, তথাপিও ঘৰৰ কামো বহুত থাকে। দিনটো মই কি কি কাম কৰোঁ আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো একদম স্কিপ নকৰাকৈ একদম শেষলৈকে চাব বুলি মই আশা কৰিলোঁ। আৰু আজি মোৰ ব্লগটো চাই কেনেকুৱা পালে একেবাৰে লাষ্টত কমেণ্ট এটা কৰি জনাব। তেনেহ'লে একেবাৰে ৰাতিপুৱাৰ পৰা আজি ষ্টাৰ্ট কৰি দিছোঁ ব্লগটো। তেনেহ'লে ব'লক আজি মই কি কৰোঁ আপোনালোকক দেখাই থাকিম। তেনেহ'লে ব'লক এতিয়াই আছে। এইয়া বেটাই ৰ'দডাল গৰম কৰি মাজত দি ল'ব, এই মাজত দিয়া তাপটো ফুটা উলিয়াই দিছে। ফুল অলপ ৰুব লাগিব, এটাই হৈ যায়, হৈ যাব হৈ যাব। আৰু সেইটো দিয়া, কেইটামান মই কৰিলোঁ, এইকেইটা বেটাক দায়িত্ব দিছোঁ ফুটাটো কৰিবলৈ। আৰু আৰু এটা আছে, বাহিৰত এটা গৰম কৰি লৈ গ'লে হ'ব, সেইটো আনিব নোৱাৰোঁ, তাত কিবা সাৰ চাৰ সোমোৱাই থৈ দিছোঁ। আৰু এয়া বেটাই মোক হেল্প কৰি দিছে এই ক্ষেত্ৰত। আৰু এতিয়া ফুলৰ পুলি কেইটা মই আনি থৈছোঁ, এতিয়া ৰুব লাগিব। তাত মই মানে সাৰ বনাই থৈ দিছোঁ, হৈ যাব। এয়া গোবৰ ঘৰৰ পৰা আনি থৈছোঁ, গোবৰ গুড়ি। এয়া এখন গাড়ী লৈ পৰা গোবৰ লৈ আনিছোঁ গাঁৱৰ পৰা। এতিয়া তাপকেইটাত দিওঁ বোলো সাৰ অলপ। আৰু ইয়াততো সাৰ নাই অকণমানো, খুলিব পৰা নাই দিয়া, নাখুলি ইয়াতো পাহাৰীয়া মাটি ন, গোটেই ৰঙা ৰঙা মাটিবিলাক কোনো সাৰ নাই। ইয়াৰ গাঁৱৰ পৰা আনিছোঁ ঘৰৰ পৰা, আৰু তাত একদম গুড়ি গুড়ি আছে। আৰু শুকুৱাবলৈ দৰকাৰ নাই, ভাঙিবলৈও দৰকাৰ নাই, একদম গুড়ি গুড়ি ভৰাই ভতিজাতে ভৰাই দিছে। ইয়াত লৈ আনিছোঁ, ওলা এই গোবৰ আৰু মাটি মিক্স কৰি লৈ আনিছোঁ। ইয়াৰ এক বস্তা এয়া শুকান পাত, প্ৰথমতে ইয়াৰ অলপ ভৰাই দিছোঁ শুকান পাত। শুকান পাত যদি নিদিয়ে আপোনালোকে সৰু সৰু পাথৰ দিব পাৰে, মানে পানীটো যাতে ফুটাকেইটা বন্ধ নহয়, সেইবাবে পাত বা পাথৰ দিব লাগে। এতিয়া দিন তাতে মই দিব ইয়াত মাটি মিক্স কৰিবলৈ দৰকাৰ নাই, মাটিয়ে গোবৰে পূৰা মিক্স হৈয়ে আছে, ডাইৰেক্ট ৰুই দিলে হৈ গ'ল। আৰু এইটোতো বাইদেউ মাজতে মই বামি কম্প'ষ্ট সাৰো মই কিনি আনিছিলোঁ, কিনা মানে সেই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি আনিছিলোঁ কেজি চিষ্টেমত, 5 কেজি 6 কেজি এনেকৈ পেকেট হিচাপে পায়।
কিন্তু এতিয়া ঘৰলৈ গলো যেতিয়া গোবৰ সাৰ হলে আৰু বেলেগ দৰকাৰ নাই হলো এইকেইটা ইন্দ্ৰমালতী কালি বাজনী ঘৰৰ পৰা আনিলো আৰু এটা মই আনিছিলো ওচৰৰ বৌজনীও ললো দুইজনে ভাগ কৰি লৈছোঁ এয়া আছে ইন্দ্ৰমালতী কালাৰ নাজানো কি কালাৰ হয় কিন্তু ৰুই চাওঁ ইয়াতে ৰুওঁ আৰু ছিজন এই পিছতেকে ফুলিবগৈ চাগে আৰু কাৰণ ইন্দ্ৰমালতী ফুলিলেই আধা আধি ঠাণ্ডা জেগাত থৈ দিছোঁ তেতিয়া সোনকালে পোখা ওলাব আৰু এতিয়া এনেকে থৈ দিওঁ আৰু শিপা নহালৈকে আৰু এইকেইটা ৰুলো কালি এইকেইটা ৰুলো এইকেইটা এইটো এটা আৰু এইফালে এটা ৰুলো এয়া আছে ইন্দ্ৰমালতী ইন্দ্ৰমালতী ফুলিছে আৰু মোৰ এইটো য়েল্ল' কালাৰ ইন্দ্ৰমালতী আৰু এই নাৰ্জীকেইটাও ধুনীয়াকৈ ফুলিছে আৰু ছিজন ফুল বুলিবলৈ এবাৰ মই একে কিনা নাই দেই এয়া যি আছে ঘৰতে কাটিং কৰা আৰু এইটো এটা এইটো হৈছে পাৰ্পল কালাৰ ফুলিব বহুতকেইটা ফুলিব তাৰপাছত এইটো এটা এইটো চকলেট কালাৰ হ'ব ন আৰু এইকেইটা এইটো য়েল্ল' এইটো এটা পাৰ্পল এইকেইটা আৰু এইটো এটা এইকেইটা আছে আমাৰ ছিজন ফুল বুলিবলৈ আমাৰ এইখিনিয়ে ফুলি আছে এফালে এয়া অঁ আৰু এটা আপোনালোকক দেখাইছিলে নহয় এইকেইটা এতিয়া চাওক কিমান ফুলিছে তেতিয়া এটা ফুলিছিলে এতিয়া বহু ফুলিছে প্ৰত্যেকটো পাতৰ আগতে ফুলিছে ফুলপুলি ৰুই মোৰ হৈ গ'ল যিকেইটা আছিলে ৰুলো তাৰপিছত আৰু হেংগিং কৰিবলৈ দাদাহঁতে অলপ কাম লাগি আছে কিন্তু দেখাম বাৰু আৰু পাঁচ ছটামান আকৌ হেঙিং তাপ আনি ওলমাই দিব পাৰিম বাৰু তাৰপাছত এতিয়া কিটচেন আহিছোঁ খানা বনাওঁ আজি খানা বুলিবলৈ মিছাটো দি গ'লে বেটা বাটি মইহে তাকে খানা বনাওঁ এইফালে এই বেটাই বনাই আছে মেগি এইফালে বেটাই মেগি বনাই আছে আৰু এফালে মই কাটি আছোঁ এয়া বেঙেনা অলপ তিয়াই থৈছোঁ গৰম পানী তেতিয়া কোলা পানীখিনি গুচি যাব তেতিয়া খালেও এলাৰ্জি চেলাৰ্জি এইবিলাক নহয় আৰু যদি নীলা পানীটো পেলাই দিয়া হয় কি কৈছানো আৰু এইফালে এয়া বুট বেঙেনাৰ লগত বুট দিম আৰু এইটো হৈছে কেপচিকাম কাটি দিম আৰু পিঁয়াজৰ নলা এইকেইদিনটো পূৰা এভেইলেবল ওলাইছে পিঁয়াজৰ নলা এনেও মই খাই ভাল পাওঁ কেঁচাতে তাৰপিছত আৰু ইয়াত বিলাহী এটা দি দিম তাৰপাছত ধনিয়া আৰু ইয়াত ঘৰ দিম বইল দিম ডিমকেইটা ঘৰৰ দিম বাৰু আৰু ইফালে এয়া হৈছে ডোনখাক আৰু এয়া কিনি আনিছিলোঁ এয়া আগতে এইটো পথাৰত গ'লেতো এভেইলেবল পোৱা যায় গাঁওবিলাকত পথাৰবিলাকত এতিয়াতো আৰু তেনেকুৱা পৰিস্থিতি নাই ইয়াত যিহেতু সেইবাবে এয়া কিনি আনিছিলোঁ এয়া মুঠি 10 টকা পথাৰত গ'লে পোৱা যায় বহুতখিনি কিন্তু ইয়াৰ আমি কিনি খাব লগা হৈছে ইয়াৰ আছে ডোন শাক এয়াও খাম বুলি ভাবিছোঁ আজি ইয়াৰ কেইটা কোমলীয়া কোমলীয়া খাইছে খাই ভাল লাগিব কাৰণ মোৰ যিহেতু অকণমান থাইৰয়ডৰ প্ৰব্লেম আছে ডিঙি প্ৰব্লেম আছে সেইবাবে এই ডোন শাকটো বহুত ভাল সেইকাৰণে ইয়াৰ ডোন বন আনি থৈ দিছোঁ এতিয়া চাফা কৰি আৰু বনাওঁ আৰু এয়া দাদাহঁতে পাই থৈ গ'ল বহুত ডাঙৰ ডাঙৰ আমাৰ আমখিনি দেখি পিনে আৰু একদম পুৰা ৰস আছে
নিমখত সকলে সকলে এনে সকলে খাও কিন্তু আজি ভাবিছো জুস বানাও বেটা বেটি মই আমি তিনটাই খাম কারণ এখেতু নাই ডিউটি গল আবেলি আইব আর আবেলি টেঙাটো নেখাবই হেই ভাবে আমি তিনটাই খাম আৰু আৰু এতিয়া সবজিখন বনাই ভাতটো খাই লম তাৰ পাছত জুস বানাম আপোনালোকক দেখাই দিম ভালে ভিডিওটো খেকলকে চাই থাকিব ইফালে ডিম বইল কৰিলু আৰু ফালে সবজি হৈ আছে আৰু আন ফালে এইখিনি বাবাটো একদম ধুনীয়াকৈ কাটিলে এতিয়া মিক্সিত দি দিওঁ আৰু ইয়াৰ লগত মিক্স দিবানে দিবা আমলখিখিনিৰ লগত মই এয়া আপেল এপিচ আৰু এইটো হৈছে এলোভেৰা পাত এয়া কাটি আনিছোঁ আৰু এই কাটিকে অলপ মই থৈ দিছিলোঁ কাৰণ ইয়াৰ হালধীয়া পানীটো যিটো ৰস ওলায় হালধীয়া বিজল বিজল আৰু সেইখিনি পেলাই দিব লাগে একচুৱেলি সেইখিনি খোৱাটো বহুত বেয়া আৰু এইটো কাটা কাটি ৰসটো লোৱা আৰু ইয়াৰ এপিচ দিলে হ'ব এতিয়া মই মিক্সিটো আনি লওঁ নিজে এলোভেৰা বেটা একদম ইয়াতে লগাই দিছে একেলগে থৈ দিলে এইখিনি দি দিওঁ ধুনীয়াকৈ চাৰি ভাগৰ এভাগ দি দিওঁ ইয়াতে আমলখি আপেল আৰু এলোভেৰা আৰু চেনি আৰু এতিয়া এইখিনি চেকি লওঁ আপোনালোকক দেখাই আছোঁ বাৰু এতিয়া ডাঙৰ চেকনি এখনে চেকি লওঁ আৰু ইয়াতে পানী অকণমান দি আখলিয়াই লওঁ জাৰটো এইখিনি পুৰা একদম চেকি ল'লোঁ এইখিনি পুৰা চেকি ল'লোঁ ইয়াৰ ৰস চং নাই আৰু একদম আৰু যদি নিমখ দিয়া হয় তো এইখিনি ভাতৰ লগত চাটনি বনাই খাব পাৰিলোঁহেঁতেন এতিয়া চেনি দিয়া হ'ল যে এতিয়া নোৱাৰি আৰু মোৰ এইখিনি হৈ গ'ল দেখাই দিয়া মোৰ এইখিনি পুৰা একদম পিয়'ৰ জুচ আৰু আমলখি ঘৰত নাথাকিলে আমি কিনি কিনি খাওঁ কিন্তু এতিয়া ঘৰতে আছে যিহেতু পুৰা ইয়াৰ এক গিলাচ দুই গিলাচমান হৈ যাব দুই আৰু এক গিলাচমান ওলাব আৰু ওলাব দেখোন বহুত ওলালে হৈ যাব বাৰু ইমানে দেখাই দিছোঁ তলৰ পানীখিনি গুদা আছে নালাগে এয়া দুই গিলাচ হৈ গ'ল বেটা বেটি মোৰ একদম পুৰা এতিয়া ৰ'দত বহি বহি খাম আৰু আৰু আধা ঘণ্টামান থৈ দিব লাগে তেতিয়া যিবিলাক গুড়াবিলাক তল পৰি যায় এতিয়া অকণমান সময় থৈ দিছোঁ তাৰপাছত আমি ৰ'দত বহি খাম
Aru eti ya, apne loko 34 size, 34 size, karena mau 34 dulu. Ini tadko kono thekai lom baru, kini size itu 34 silai lom. Aru ketika hokot hala kah kuli loba lebo, dihitu. Aru hokot houne nho nazaru, tahani pamu itu sih ya, hokotu nho, hinaiu nazaru, ini kah? Hinalo mana hokot nho, ini kah sih? Aru eti ya, apne loko blazer cutting 34 size, cutting tu apne loko dekam. Aru aku kalau video itu kekal ke sabu, aru jadi hal pan like komen itu kau dibo, dan lalu balok tolol lezau. Aru itu hasil bulas pistu, mau bulas pistu 1 meter lalu karena nikolator silam je, aru lilin kaputu lalu mau 1 meter, karena duita haman hole sukar hoy, aru mau aja cutting tu hampun aku deh kabon rime, nolah video itu bahu dikol aja bo, aru next video itu mau hampun apa nolak aku dekpa. Aja aku order asli ya, bonek asuru, lahelah, goduli di bola itu sih itu kali rati phone kuele, apa itu ya bonek asli, goduli lo aja bo aru. Aru, aja mau blog tuh saya kenapa pale, nih saya komen kau izin apa, jadi hal pale like komen share kau ibu, dan hal aja lo imani, bye bye.